ফিল্লেমৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক ভালে আছে আৰু কালি দিয়া ছুপাৰ লেভেলৰ সহায়ত আপোনালোকে কিমান কি প্ৰফিট কৰিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব, ঠিক আছে। এতিয়া আজি আমি আগবাঢ়ো, কাইলৈ আছে এক্সপায়াৰী আৰু কাইলৈ কি ধৰণে ট্ৰেডিং কৰিব লাগিব তাৰ বিষয়ে আমি জানি লওঁ, ঠিক আছে। এতিয়া কাইলৈ কাৰণে আমাৰ বহুত ইম্পৰ্টেণ্ট লেভেল আৰু কাইলৈ গোটেইখিনি লেভেলতে আপোনালোকে ট্ৰেড ল'ব পাৰিব। 21,970 তাৰ ওপৰত আমি টাৰ্গেট পাম 22,007, তাৰ ওপৰত আমি টাৰ্গেট পাম 22,057, তাৰ ওপৰত আমি টাৰ্গেট পাম 22,110, ঠিক আছে। আৰু ডাউন ট্ৰেণ্ডৰ কাৰণে যদি আমি টাৰ্গেট লেভেল হিচাপে যদি ডিচাইড কৰোঁ 21,914, তাৰ তলত 21,875, তাৰ তলত 21,825, তাৰ তলত 21,775, এইখিনি লেভেল টু লেভেল আপোনালোকে ইয়াত ট্ৰেড কৰি কাম কৰিব লাগিব, ঠিক আছে। এতিয়া কাইলৈ বিঘিনাসকল কাৰণে এইটো আপোনাক কৈ দিওঁ, ট্ৰেডিং কাইলৈ এভইড কৰক। আৰ বি আই কিবা পলিচি ইত্যাদি মিটিঙৰ এনাউন্সমেণ্টৰ কথা আছে, চ' তাৰ কাৰণে মাৰ্কেট হয়তো প্ৰথম ভাগত ফাৰ্ষ্ট হাফত বা যেতিয়ালৈকে আৰ বি আই নিউজৰ বা যি পলিচি ইত্যাদি যি আছে তাৰ মিটিঙৰ আউটপুটটো নোলায়, নেগেটিভ হওক পজিটিভ হওক মেটাৰ নকৰে, নোলায় তেতিয়ালৈকে হয়তো মাৰ্কেট বেংক নিফটি আৰু নিফটি দুয়োটাই হয়তো অলপ ছাইডৱেজ ম'মেণ্টাম দেখাব পাৰে। চ' এভইড কৰক কাইণ্ডলি। আৰু আৰ বি আই যেতিয়া নিউজ পজিটিভ হওক নেগেটিভ হওক যেতিয়া আউট হ'ব তাৰ ওপৰত ডিপেণ্ড কৰি মাৰ্কেটৰ বিহেভিয়াৰ হ'ব, ঠিক আছে। চ' সেইধৰণে আপোনালোকে ট্ৰেড কৰিব লাগিব যেতিয়া আউট হ'ব, অ'কে। চ' কাইলৈ আছে নিফটিৰ এক্সপায়াৰী, নিফটিৰ এক্সপায়াৰীৰ কাৰণে হিৰো জিৰ' লেভেল অলৰেডি মই আপোনালোকক মেনশ্যন কৰি দিওঁ। 22,000ৰ ওপৰত যদি মাৰ্কেট যায় বহুত ধুনীয়া বুলিছ ম'মেণ্টাম এটা মাৰ্কেটে কেপচাৰ কৰিব। আৰু যদি মাৰ্কেটে যদি ফল দিয়ে 21,825ৰ তলত তেতিয়া এটা শ্বাৰ্প ফল আমি দেখা পাম। চ' আজিৰ ভিডিঅ'ত ইমানটোৱে আছিলে, আকৌ আপোনালোকে ভাল পালে লগ পাম এটা নতুন ভিডিঅ'ত। টিল দেন, কেয়াৰ।